আর কোনোবা আছেনে? অ মাইনা মাইনা আছেনে ঘৰত? অ কোনোবা তুমি, তোমাকতো চিনিব নাই। অচোন কাক কৈছে দেইছ? অ আণ্টি, হাউ আৰ ইউ? মই মাইনাক বিচাৰি আহিছোঁ, মই তাইৰ ফ্ৰেণ্ড হয়। অ হয় নেকি? মই যে তোমাক আগতে লগেই বনা তোমাৰ দেখা নাই। মাইনাৰ ফ্ৰেণ্ড? ইমান বুঢ়া না, দেখ পাইছো ব্যৱসায় দেখোন এই। নহয় আণ্টি, মই বাহিৰতে থাকোঁ আৰু মই মাইনা ফেচবুক ফ্ৰেণ্ড হয়। সেই ভাল হ'ব, আজি লগে কৰোঁ। এড্ৰেছটো উলিয়াইছোঁ আৰু কিবাকে। অ হয় নেকি? তোমাৰ নামটো কিনো? অ আণ্টি, মোৰ নাম এমিলি হয়। কি ফেমিলি? কি নাম আটো? নহয় আণ্টি, ফেমিলি নহয়, এমিলি। নাম চাচোন এগুলা, কি নাম এগুলাখান? ফেমিলি ফেমিলি, বাপ্পা মোৰ নাম, নামো নাপালাক নাম আগতে। দে আহা মাইনা, বহাই ফেমিলি একলা দেখোন। অ'কে আণ্টি, থেংক ইউ। ঠেঙত গু? ক'ত মোৰ ঠেঙত গু আছে? চাল ভেটাখানি ঠেঙত গু কবাইছে। হাও এই কেনকৈ বহিছে ভৰিয়াত মেলি? আপিচলি এনেকৈ বহে নেকি? কৈ নাজানে এ দুই। আৰু ড্ৰেছ চাচোন, ভিখাৰীও অলপ ভাল ড্ৰেছ পিন্ধে। খাটাও খাটা বাপ্প, ইমান খাটা ড্ৰেছ। আণ্টি এগ্লাছ ৱাটাৰ দিয়কচোন। অ পানী খাবা, ৰবা আনি আছোঁ। আপোনালোকৰ হাউচটো ইমান ধুনীয়া নহয় আণ্টি? চ' বিউটিফুল হয় নেকি? ঠেঙত গু, ঠেঙত গু মাইনা। কি কৈছে আপুনি? ঠেঙত গু মানে? অহ গম পাইছোঁ, আপুনি থেংক ইউ কৈছে ন, একো নাই দিয়ক। বেটি হাইবা আহিছে, তাইহে জানে অকলে ইংলিছ ক'ব, মই নাজানো। যদি মাইনা শিকাইছে নহয় মোক, দে বহা দে, মই আনি আছোঁ, আনি আৰু মাইনাকো পঠাই দিওঁ। হ'ব বাৰু, মই বহিছোঁ।